ছয়টা, কিমানজন মানুহ হৈছিলে লগত গম পাই নেকি? সেইটো মই একো প্ৰব্লেম একো নাজানো, কিন্তু মানে জাষ্ট মই এইটোৱে দৌৰিব জানো, মানে মই পানীখিনি দিছোঁ দাদাক, মই দিছোঁ পানীখিনি, পানীখিনি দাদাক মই পানী নদীৰ পৰা উঠাই আনি দিছোঁ, দাদা ৰেগুলাৰ মোক দিয়ে। দাদা ক'ত আছিলে? দাদা ইয়াৰ ৰুমত আছে, ৰুমৰ পৰা লৈ গৈছে, ৰুমৰ পৰা লৈ গৈছে, মই কি যোৱা নাই সেইটো মই নাজানো, কিন্তু লিগেলি নাজানো, জাষ্ট মই দাদা জানে যে কমলেশ্বৰ বৰুৱে মোক পানীখিনি উঠাই দিয়ে, এইখিনি জানে। আৰু কেইটা বজাৰ ঘটনা এইটো ছয়টা বজা বা ফাইভ ফৰ্টি ফাইভ। আজি অপূৰ্ব কি ঘৰলৈ যোৱা কথা আছিলে নেকি? আজি নাই, অহাকালি আছে, অহাকালি মানে তাৰ মাৰ মেডিকেলৰ হেৰি আছে, তাৰ মাৰ বহুত অসুখ বহুত হেৰি আছে, এইখিনি মই ভাবোঁ যে মানে কিমানজন মানুহ আহিছে সেইটো মই নাজানো, কোনো হেৰি একো মই নাজানো, মানে মই এইটোৱে ভাবোঁ যে যোনে নিছে তাৰ মানে তাৰ মাও আছে চাগে, তাৰ দেউতা আছে চাগে, এইখিনি তাৰমানে আমাৰ দাদাক এইখিনি এৰি দিব লাগে।